লাগিছে ইয়াত কওক। বহুত ভাল লাগিছে, যেনে ধৰণৰ এক্সাইটেড হৈ আহিছিলোঁ ক্লাছটোৰ কাৰণে, বহুত বেছি অনুভৱ কৰিছোঁ। ভালকে ঘূৰাই নাই, ইয়াত বহুত ডাঙৰ চাওক আপোনাৰ কেনেকুৱা সজাইছে। আৰু ৰাতি হ'লে আৰু ধুনীয়া লাগিব, হয় নাই? হয়, চাগে ইয়াৰ উদ্দেশ্যটো ইমান আমি গম নাপাম। ইয়াক অলপ দেখিলে গম পোৱা যায় এইফালে নদী বুলি আমি অলপ চিনিব পৰা গৈছে। এফালে এটা সাগৰে হ'ব নেকি, ধুনীয়াকৈ সজাই ৰাখিছে ইয়াক। অ'হো, এইফালে চাওক কি নদী, ইফালে দলং বহাইছে দলং, ইফালে গাড়ী চলা আমি দেখিবলৈ পোৱা গৈছে, জাম্পাৰো আছে। এয়া পাহাৰ, ৱাও, পাহাৰ, এইফালে আকৌ পাহাৰৰ ওপৰত ঘৰ ডেকোৰেশ্যন কি মজা, লম্বে সফৰ চাওক কেনেকে বজাই ৰাখিছে। জীৱন লম্বে সফৰ মে তেৰা বচন প্ৰত্যেকটো হেৰিত ছাতিয়ে ফালে ওলোমাই থোৱা আছে। প্ৰিয় প্ৰভু জি তেৰে শৰণ মে হম আতে হে। কেনেকুৱা লাগিছে এটা আপোনাক? ধেমাজি চাৰ্কুলৰ জইণ্ট ছেক্ৰেটৰী, তেখেতৰ পৰা মই হেৰি অলপ হেৰি কৰিম যে কেনেকুৱা লাগিছে ইয়াত আহি পেলাই। আপোনাৰ আহি পেলাই বহুতেই ভাল লাগিছে, আৰু মানে যেনেকুৱা অনুভৱ কৰিছিলোঁ তাতকৈ বেছিকৈ মানে প্ৰাউড ফিল কৰিছোঁ আহি পেলাই। মানে ইমানেই ভাল লাগিছে, মানে ক'বলৈ ভাষা নাই মানে। ওকে, থেংক ইউ। কোন চাৰ্কেল আপোনাৰ? আচ্ছা, আসামিস নিয়ে আতে না? আচ্ছা, কিয় বাংলা আতে? हम तेरे कदमों में चलते रहेंगे, जीत हमारी होगी आखिर जरूर। हम तेरे कदमों में चलते रहेंगे, जीत हमारी होगी आखिर जरूर। ইয়াত আমি দেখিবলৈ পাইছোঁ আমাৰ বৰুৱা বন্ধু আছে, অলপ চিনাকি ইমান সুন্দৰ জেগা বনাইছে, বনাইছে বহুতো ডিষ্ট্ৰিক্টৰ আহিছে, হাজাৰ হাজাৰ মানুহ ইয়াত হৈছে আজি। কিছুলোকে বহুত দেৰি হ'ব, আজি ৰাতি 9-10 বাজিব পাৰে। সেৱা যীশু সে হমকো মিলি হে, নীতি কে বৰ্তন লেকে বহুত ডাঙৰ।
दीदी आप लोग कहाँ का है? गोरख साल का। आसामी से आता है आप लोग का? अच्छा, हम लोग आसामी की आसाम से आए हैं धेमाजी से। अभी थोड़ा तकलीफ है, मुझे भी हिंदी अच्छी तरह नहीं आता है, फिर भी थोड़ा अब नाम थोड़ा बताइए। पुंजा नर्जारी। क्या सर्कल था? गौरांग सर्कल। और आपका नाम? बीतरा बसो मात्र। थैंक यू। हमको मिली है मिट्टी के बर्तन लेके, खजाना है स्वर्ग का। टूट जाए तो सोचकर आया था उससे भी बहुत ऊपर, बहुत ऊपर। देखिए बहुत बड़ा ग्राउंड है यहाँ पर, देख सकते हैं आप। हजार हजार लोग आया हुआ है यहाँ पर। तो आज का वीडियो यहाँ पर ही एंड करता हूँ। आज का आजिर वीडियो इमानते हमरणी मारिशु बिखे गया समस्या तो है जे वेस्ट बेंगल ए सभा तो हो आसे, तार माने यात आसामिस अखोमिया भाषा तो प्राय ना जाने, जेकाने मोर मुखो अलग असुविधा लगे हिंदी जिको कथाबिल बुझे लगभग क्षमा देखा चेस्ट।